ঘোষণা হল HSLC পরীক্ষার ফলাফল। হয় মাদ্রাসা পরীক্ষার ফলাফলও ঘোষণা। এইচএমৰ শীর্ষত শোণিতপুৰৰ মুফাসির হাসান, শীর্ষ তিনিটা স্থানত পাঁচগৰাকীকৈ বিদ্যার্থী। মঙ্গলবাৰে হাইস্কুল শিক্ষান্ত পরীক্ষাৰ সমান্তৰালভাৱে অসম হাই মাদ্রাসা পরীক্ষাৰো ফলাফল ঘোষণা কৰা হল। 556 নম্বর লাভেৰে শোণিতপুৰৰ আলকাউসার মডেল একাডেমীৰ ছাত্র মুফাসির আল হাসানে প্রথম স্থান লাভ কৰে। জাকির হুসেন আর মুর্শিদা বেগমর পুত্র মুফাসিরর ঘর তেজপুরর ভুসখুয়া চাপরিত। মোর মানে আজি মনটো মানে মানে বহুত মানে ভাল লাগিছে, মানে খৰৰ পৰা মোর মানে মানে মাগ্যতক আশা আছিলে আৰু স্কুল কর্তৃপক্ষ আশা আছিলে, স্পেশালি মোর খৰা সাদ্দমল আনসারিত তেওঁৰতো বহুত আশা আছিলে। হয় মাদ্রাসা পরীক্ষার দ্বিতীয় স্থানত দুই শিক্ষার্থী, দ্বিতীয় স্থানত সাদিকা আহমেদ, মুস্তাক আহমেদ। হয় মাদ্রাসা পরীক্ষাত সাদিকা আহমেদে রাজ্যের ভিতরতে দ্বিতীয় স্থান লাভ করে বরপেটা জেলালৈ গৌরব কঢ়িয়ে আনিছে। বরপেটা জেলার ঢকুয়া হাই মাদ্রাসার ছাত্রী সাদিকা আহমেদে 550 নম্বর লাভ করে দ্বিতীয় স্থান দখল করবলৈ সক্ষম হয়েছে। গাড়ি চালকর কন্যা সাদিকার সফলতাক লৈ খুবই সুখী পরিয়ালটির লগতে অঞ্চলবাসী। মই মোৰ ৰিজাল্টটো পাই বৰ ভাল লাগিছে। মই এইটো এটা ভাল খবৰ। মই নিজেও 6-7 ঘণ্টাকৈ পঢ়িছিলোঁ আৰু ভৱিষ্যতে মোৰ এগৰাকী চিকিৎসক হোৱাৰ আশা আছে, কিন্তু মোৰ দেউতাৰ অৱস্থা বা আৰ্থিক অৱস্থা ইমান টনকিয়াল নহয়, সেইকাৰণে চৰকাৰে যদি অলপ সাহায্য কৰে তেনেহ'লে মই মোৰ লক্ষ্যত উপনীত হ'ব পাৰিম। দ্বিতীয় স্থান অধিকাৰ কৰিছে অভয়াপুৰী পীৰাধৰা হাই মাদ্ৰাছাৰ ছাত্ৰ মুস্তাক আহমেদে। ক্রিকেট খেলি ভাল পোৱা মুস্তাক আহমেদে ভবিষ্যতে চিকিৎসক হওয়ার আশা পুহি রাখিছে। আজি মোৰ বৰ ভাল লাগিছে, বহুত কষ্ট কৰিছিলোঁ, আজি মই তাৰ ফল পাইছোঁ। মই ক্রিকেট খেল খেলি ভাল পাওঁ। মই এজন MBBS ডক্টৰ হবলৈ আশা কৰিছোঁ। হাই মাদ্ৰাছাৰ তৃতীয় স্থানতো দুগৰাকীকৈ শিক্ষাৰ্থী, তৃতীয় স্থানত শাহনাজ পারবিন, ইছাদুল্লাহ। জীবনটো বিনা বেতনে শিক্ষকতা কৰি মৃত্যু হোৱা পিতৃৰ সপোন পূৰণ কৰাৰ আশা তৃতীয় স্থান লাভ কৰা লক্ষীমপুৰ জিলাৰ দৌলতপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শাহনাজ পারবিনৰ। মাদ্ৰাছাত পঢ়িও চিকিৎসক হোৱাৰ সপোন শাহনাজৰ। মই আজি বহুত আনন্দিত হৈছোঁ, বহুত ভাল লাগিছে, কাৰণ মই এটা ভাল ৰিজাল্ট কৰিব পাৰিছোঁ, মোৰ ডক্টৰ হোৱাৰ সপোন। তৃতীয় স্থান লাভ কৰা আনগৰাকী ছাত্ৰ হৈছে নগাঁৱৰ বৰঘুলি হাই মাদ্ৰাছাৰ ছাত্ৰ ইৰ্ছাদুল্লাহ। মই ইমান ভাল ৰিজাল্ট কাৰণ হৈছে ছাৰ বাইদেউসকলে ঘৰে ঘৰে গৈ মোক হেল্প কৰিছিল আৰু মই নিজৰ প্ৰচেষ্টাটো ভাল ফলাফল লাভ কৰিছোঁ। মোৰ জীৱনৰ লক্ষ্য ডাক্তৰ। উল্লেখযোগ্য যে এইবাৰ 10,454 ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছিল হাই মাদ্ৰাছা পৰীক্ষাত। ইয়াৰে 5,721 পৰীক্ষাৰ্থী উত্তীৰ্ণ হয়। হাই মাদ্ৰাছাত উত্তীৰ্ণৰ হাৰ 54.73%, ছাত্ৰৰ উত্তীৰ্ণৰ হাৰ 57.67%, ছাত্ৰীৰ উত্তীৰ্ণৰ হাৰ হৈছে 52.99%। হয় মাদ্ৰাছা পৰীক্ষাত সৰ্বাধিক উত্তীৰ্ণৰে প্ৰথম তিনিখন জিলা হৈছে শিৱসাগৰ, নলবাৰী আৰু লক্ষীমপুৰ। শিৱসাগৰত উত্তীৰ্ণ 84.62%, নলবাৰীত উত্তীৰ্ণ 83.22%, আৰু লক্ষীমপুৰত উত্তীৰ্ণৰ হাৰ হৈছে 81.58%। ইয়াৰ বিপৰীতে 0% ওদালগুৰি আৰু 3.23% সৰ্বনিম্ন স্থানত আছে হোজাই জিলা। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ।